নমস্কাৰ বন্ধুসকল, পুনৰবাৰ স্বাগতম জনাইছো আমাৰ অন্য এটি ভিডিঅ'লৈ। তো বন্ধুসকল, কেইটামান ডিপাৰ্টমেণ্টৰ ফালৰ পৰা আজিৰ দিনটো চাকৰি মুকলি হৈছে। তো ৰিচেণ্টলি আহিছে এই পোষ্টবিলাক আপোনালোকক ভিডিঅ'ৰ জৰিয়তে ভালদৰে জনাই দিবৰ কাৰণে চেষ্টা কৰিম। আপোনালোকে আশা কৰিছো আবেদন কৰিবৰ কাৰণে ইয়াতে এটা নহয় এটা পোষ্ট থাকিবই থাকিব। তো ভিডিঅ'টো অনুগ্ৰহ কৰি অকণমানো স্কিপ নকৰাকৈ শেষলৈকে চাব। আৰু বন্ধুসকল, এইখিনিতে সকলোকে এটা সৰু ৰিকুৱেষ্ট আছে, সকলোবিলাক চাকৰি খবৰ সকলোতকৈ আগতে পাবৰ কাৰণে চেনেলটোত ছাবস্ক্ৰাইব কৰি ল'ব যদিহে এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই। তো বেছি পলম নকৰোঁ, আমাৰ মূল ভিডিঅ'টোলৈ আমি আগবাঢ়িছোঁ। যিটো বন্ধুসকল প্ৰথমটো ৰিক্ৰুইটমেণ্ট আজিৰ দিনটোত, সেইটো হৈছে চিফ জুডিচিয়েল মেজিষ্ট্ৰেট ৰিক্ৰুইটমেণ্ট বজালী ফালৰ পৰা। তো ইয়াতে ক'ব গ'লে বজালী জুডিচিয়াৰী ফালৰ পৰা ৰিক্ৰুইটমেণ্টটো মুকলি হৈছে। ইয়াতে বন্ধুসকল পিয়নৰ কাৰণে ভেকেঞ্চি মুকলি হৈছে। মিনিমাম আপোনালোকে এইটো পোষ্টত এপ্লাই কৰিবৰ কাৰণে যিটো লাষ্ট ডেট, সেইটো হৈছে 20/12/2022 চন। তাৰ আগত আপোনালোকে আবেদন কৰিব লাগিব। তো ইয়াতে মই ইতিমধ্যে যিটো পোষ্টৰ নাম সেইটো উল্লেখ কৰিছোঁ, পিয়নৰ কাৰণে পোষ্ট মুকলি হৈছে। 12,000 টকাৰ পৰা 52,000 টকালৈকে চেলাৰি পাব আপোনালোকে। 3,900 টকাৰ প্ৰতি মাহিলে আপোনালোকে গ্ৰেড পে হিচাপে পাই থাকিব। তো ইয়াতে বন্ধুসকল এডুকেশ্যন কোৱালিফিকেশ্যন সম্পৰ্কে যদি মই এইখিনিতে আপোনালোকক ক'বলৈ যাওঁ, তেনেহ'লে ইয়াতে মিনিমাম আপোনালোকে এপ্লাই কৰিবৰ কাৰণে 8 পাছ কৰা হ'ব লাগিব, তেতিয়া আপোনালোকে আবেদন কৰিব পাৰিব। 18 বছৰৰ পৰা 40 বছৰৰ ভিতৰত হ'লে আবেদন কৰিব পাৰিব। অফলাইনতে এইটো পোষ্টত এপ্লাই কৰিব লাগিব। ভিডিঅ' ডেছক্ৰিপশ্যন বক্সত বন্ধুসকল বজালী জুডিচিয়াৰী ৰিক্ৰুইটমেণ্ট বুলি এটা লিংক পাব, তাতে ক্লিক কৰি মেলি আপোনালোকে অফলাইনত এখন ফৰ্ম ডাউনলোড কৰিব পাৰিব। সেই ডাউনলোড কৰা ফৰ্মখন আপোনালোকে ইণ্টাৰনেট কেফে দোকানত গৈ মেলি উলিয়াই আনি মেলি সেইখন ফিল আপ কৰি এটা এড্ৰেছত আপোনালোকে ডাকযোগে পঠাই দিলে আবেদন কৰা হৈ যাব। তো এড্ৰেছটো মই আপোনালোকে স্ক্ৰীণত নিশ্চয় দেখিছে, মই কৈও দিছোঁ যে চিফ জুডিচিয়েল মেজিষ্ট্ৰেট বজালী, পাঠশালা ডিষ্ট্ৰিক্ট জুডিচিয়েল কোৰ্ট কেম্পাছ বজালী, পি হৈছে পাঠশালা, পিন হৈছে 7813252, ডিষ্ট্ৰিক্ট বজালী, আছাম। তো এইটো এড্ৰেছত আপোনালোকে সেই ফৰ্মখন পঠাব লাগিব। তো ফৰ্মখন ডাউনলোড কৰিবৰ কাৰণে অথবা ইয়াৰ অফিচিয়েল এডভাৰ্টাইজমেণ্টখন নিজে চাবৰ কাৰণে ভিডিঅ' ডেছক্ৰিপশ্যন বক্সত বজালী জুডিচিয়েল ৰিক্ৰুইটমেণ্ট বুলি লিংক পাব, তাতে ক্লিক কৰিব পাৰে। তো বন্ধুসকল, যিটো 2 নম্বৰ ৰিক্ৰুইটমেণ্ট আজিৰ দিনটোত, সেইটো আহিছে আছাম গেছ কোম্পানী লিমিটেড ৰিক্ৰুইটমেণ্ট 2022 হিচাপে। ইয়াতে বন্ধুসকল ITI ট্ৰেইনীৰ কাৰণে ভেকেঞ্চি মুকলি হৈছে। তো এইবিলাক পোষ্টত যিবিলাক বন্ধু বান্ধৱে ITI কৰিছে তেখেতলোকৰ কাৰণে সুন্দৰ সুযোগ। লাষ্ট ডেট হৈছে 31/12/2022 চন। তো এইটো ইতিমধ্যে উল্লেখ কৰিছোঁ, পোষ্টসমূহৰ নাম মই ক্ৰমান্বয়ে কৈ যাবৰ কাৰণে চেষ্টা কৰিছোঁ। ফিটৰ, ইয়াতে ডিজেল মেকানিক, তো এনেধৰণে পোষ্ট মুকলি হৈছে। মেট্ৰিক পাছ কৰা হ'ব লাগিব, লগতে আপোনালোকে ITI কৰা হ'ব লাগিব সেইটো চেক্টৰত। ঠিক তেনেদৰে 3 নম্বৰ পোষ্টটো হৈছে ইলেক্ট্ৰিচিয়ান, ইয়াতে 4 নম্বৰ পোষ্টটো আছে ৱায়াৰমেন। তেনেধৰণে বন্ধুসকল ৱেল্ডাৰৰ কাৰণে পোষ্ট মুকলি হৈছে। 6 নম্বৰতে আছে মেকানিক কাম অপাৰেটৰ। তো ইয়াতো বন্ধুসকল ঠিক তেনেদৰে আপোনালোকে মেট্ৰিক পাছ, লগতে যদি আপোনালোকে ITI কমপ্লিট কৰা হয় তেনেহ'লে এপ্লাই কৰিব পাৰিব। 18 পৰা 40 বছৰৰ ভিতৰত ইয়াতো বয়সৰ সীমা মানি নিছে চৰকাৰী ৰুল অনুসৰি, আপোনালোকে ইয়াতো এজিলেকশ্যন পাই যাব। মন্থলি ইয়াতে বন্ধুসকল চেলাৰী আপোনালোকে 10,000 টকাৰ পৰা আৰম্ভ হ'ব বুলি উল্লেখ আছে। এইটো পোষ্টত আপোনালোকে অনলাইনত এপ্লাই কৰিব লাগিব, ভিডিঅ' ডেছক্ৰিপশ্যন বক্সত ইয়াৰো লিংক পাই যাব। যদিহে এলিজিবল হয়, ইচ্ছা প্ৰকাশ কৰিছে, এপ্লাই কৰিব পাৰে আপোনালোকে। তো বন্ধুসকল ভিডিঅ'টোৰ এইখিনিতে এটা ইণ্টাৰেষ্টিং কথা আপোনালোকক জনাই থাকিব বিচাৰিছোঁ। মই লিংকডইনত পঢ়িবলৈ পাইছিলোঁ যে বৰ্তমান 83,000তকৈ অধিক বন্ধুসকল যিটো ছেলছ আৰু বিজনেছ ডেভেলপমেণ্ট চেক্টৰ আছে, তাতে বন্ধুসকল বৰ্তমান চাকৰি মুকলি হৈ আছে। তো ডাঙৰ ডাঙৰ কোম্পানীবিলাকে এইবিলাক চেক্টৰত বন্ধুসকল হায়াৰিং কৰি থাকে। তো এটা প্লেটফৰ্ম আছে ৰিল এফেল বাই আন একাডেমি নামেৰে, এই প্লেটফৰ্মটোৰ লগতো বন্ধুসকল 800ৰো অধিক কোম্পানীৰ পাৰ্টনাৰ হিচাপে জড়িত হৈছে। এইটো প্লেটফৰ্মত বন্ধুসকল যিটো বিজনেছ ডেভেলপমেণ্ট চেক্টৰ আছে, তাতে 950ৰো অধিক বন্ধুসকল ভেকেঞ্চি অৰ্থাৎ চাকৰি মুকলি হৈ আছে। তাত আপোনালোকে চাকৰি পোৱাৰ সুযোগ পাব পাৰে। ইয়াতে যদি আপোনালোকে চাকৰি পায় তেনেহ'লে 5.8 লাখৰ পৰা 12 লাখ টকা পৰ্যন্ত প্ৰতি বছৰে ইয়াতে চেলাৰি পোৱাৰ আপোনালোকে চাকৰি পোৱাৰ সুযোগ পাব পাৰে। ৰিলেভেলৰ জৰিয়তে অলৰেডি বহুতে চাকৰি পোৱাৰ সুযোগ পাইছে। তো ৰিলেভেলত আপোনালোকে নিজে শিকি মেলিও ইয়াতে চাকৰি পোৱাৰ সুযোগ পাব পাৰে। ভিডিঅ' ডেছক্ৰিপশ্যন বক্সত লিংক থাকিব, ৰিলেভেল ৰেজিষ্ট্ৰেশ্যন লিংক বুলি, তাতে ক্লিক কৰি মেলি প্ৰথমতে আপোনালোকে লগ ইন কৰিব লাগিব। তাৰপিছত আপোনালোকে ইয়াৰ যিটো বিজনেছ ডেভেলপমেণ্ট ফি কাউন্সেলিং ছেশ্যনছ আছে সেইটো বুক কৰিব পাৰে আপোনালোকে। তেখেতলোকৰ লগত আপোনালোকে কথা পাতিব পাৰিব। তাৰপিছত ছেশ্যনৰ জৰিয়তে 15 মিনিট সময় লাগিব মাত্ৰ। তেখেতলোকৰ লগত কথা পতাৰ লগে লগে আপোনালোকক ভালদৰে বুজাই দিব যে কি কৰিব লাগিব, আপোনালোকে কি কৰিব নালাগিব। ইণ্ডাষ্ট্ৰি টপ যিসকল এক্সপাৰ্ট থাকিব তেখেতলোকে আপোনালোকক ভালদৰে গাইড কৰিব। তাৰপিছত আপোনালোকে এই প্লেটফৰ্মটোৰ জৰিয়তে চাকৰি পোৱাৰ সুযোগ পাব পাৰে। তো যদিহে এতিয়ালৈকে এইটো প্লেটফৰ্ম এবাৰো চেক কৰা নাই, চেক কৰি চাব পাৰে। ভিডিঅ'ৰ ডেছক্ৰিপশ্যন বক্সত লিংক দি থোৱা থাকিব। তো বন্ধুসকল আকৌ ঘূৰি আহিছোঁ মূল ভিডিঅ'টোৰ মাজলৈ। যিটো নেক্সট ৰিক্ৰুইটমেণ্ট সেইটো হৈছে সন্দিকৈ গাৰ্লছ কলেজৰ ফালৰ পৰা। ইয়াতে বন্ধুসকল গ্ৰেড 4ৰ কাৰণে কিছুমান ভেকেঞ্চি মুকলি হৈছে। 15 দিন সময় আছে আপোনালোকৰ হাতত আবেদন কৰিবৰ কাৰণে। ইয়াতে বন্ধুসকল মই ইতিমধ্যে পোষ্টৰ নাম উল্লেখ কৰিছোঁ, গ্ৰেড 4ৰ পোষ্ট হয়। ইয়াতে আপোনালোকে যদি আবেদন কৰিম বুলি ভাবিছে, এডুকেশ্যন কোৱালিফিকেশ্যন সম্পৰ্কে যদি ক'বলৈ যাওঁ, মিনিমাম 8 পাছ কৰা হ'লে আপোনালোকে এপ্লাই কৰিব পাৰিব। 40 বছৰ মেক্সিমাম বয়সৰ সীমা বান্ধি দিছে। লগতে আপোনালোকে SC ST সকলে 5 বছৰ, OBC MOBC সকলে 3 বছৰ ইয়াতে এজিলেকশ্যনো পাই যাব। তো ইয়াতে বন্ধুসকল আপোনালোকে যদি আবেদন কৰিম বুলি ভাবিছে তেনেহ'লে অফলাইনত এপ্লাই কৰিব লাগিব।
আপনাদের নিশ্চয় স্ক্রিনত এটা এড্রেস দেখিছে, প্রিন্সিপাল খন্তিকৈ গার্লস কলেজ গুৱাহাটী 781001, এইটো এড্রেসত আপনাদের এখন অফলাইন ফর্ম পঠাই দিব লাগিব। যখন ফর্ম হব এখন আপনাদের ডাউনলোড করে লোক পাব। ভিডিও ডেসক্রিপশন বক্সত খন্তিকৈ গার্লস কলেজ রিক্রুইটমেন্ট বলে লিঙ্ক দিয়ে থাকবে, তাতে ক্লিক করে মিলে আপনাদের অফলাইন ফর্ম ডাউনলোড করব পাব। লগতে ইয়ার অফিসিয়াল এডভার্টাইজমেন্ট খন নিজে পড়ি চাব পাব যদি সেই ইচ্ছা প্রকাশ করে। তো বন্ধুসকল, বাস আজির ভিডিওটো ইমানে। যদি কিবা ডাউট থাকি গল তেনেহলে আপনাদের মোক কমেন্ট বক্সত কমেন্ট করে সুদিব পারে, মই তার রিপ্লাই দিবর কারণে চেষ্টা করিম। আর এখানে সকলকে একটা সরু রিকুয়েস্ট আছে, যিকোনো চাকরিতে আবেদন করার আগে তার যখন অফিসিয়াল এডভার্টাইজমেন্ট থাকে সেখান আপনাদের নিজে আবার ভালো পড়ি চাই লব, কারণ ভিডিওর জড়িয়ে কিছুমান কথা আমার নজনাকে কবর কারণে থাকিও যাব পারে। সেয়ে অফিসিয়াল এডভার্টাইজমেন্ট পড়ি চাওয়া খুবই গুরুত্বপূর্ণ বলে মানে ভাবো। তো বন্ধুসকল, বাস লগ পাম এনে ধরনের একটা নতুন ভিডিওর সহ। বাই বাই, টেক কেয়ার।